हेलो गाइस, आज क्लास एप्लीकेशन ऑफ डिविजिबिलिटी रूल्स चम। लास्ट क्लास रूल्स ऑफ डिफरेंट नंबर्स माने डिविजिबिलिटी रूल्स ऑफ डिफरेंट नंबर्स चाइसिलु। आज जी शिकिलु आम लास्ट क्लास, लास्ट तीन क्लास जी शिकिलु एबोर आम एप्लाई केने कोइम, एबोर एप्लीकेशन चम। ओके, सो आम प्रथम क्वेश्चन होल जे इफ द नंबर 87543x इज डिविजिबल बाय 3 देन फाइंड हाउ मेनी पॉसिबल वैल्यूज कैन एक्स टेक। सो ये एक बार सिंपल क्वेश्चन, लेट्स सिलेक्ट अ पेन। ओके, सो सॉल्यूशन एटू सोआ आमी जानू जे 3 जुदी डिविजिबल बाय 3 कय आमार की कइबो लागे जे एबो नंबर सबकटा डिजिट क आमी प्लस कइ दिम। सो लेट्स एड ऑल दी डिजिट्स 8 प्लस 7 प्लस 5 प्लस 4 प्लस 3 प्लस एक्स कि ऊलब। आम 8 प्लस 7 15, 15 प्लस 5 15 प्लस 5 20, 20 प्लस 4 24, 24 प्लस 3 27, 27 एक्स ठीक है बाय 3 ऊल्से आम। এটা আমার সাবলে বলছে কি কইছে, এটা ইফ দ্য নাম্বার 87543x ইজ ডিভিজিবল বাই 3 দেন ফাইন্ড হাউ মেনি পসিবল, এই এক্স এর ভ্যালু কি কি হবো পারে এটু আমাক কোশ্চেন করেছে। সো এক্স এর ভ্যালু ইয়াত সিঙ্গেল ডিজিট না, এটু সিঙ্গেল ডিজিট হয়, কি হবো পারে ইয়াত আমি যে 7 ইয়াত হয় 7 8 9 9 হয়ে যায়। সো 7 7 প্লাস 8 কইলে কি ইয়াত সোয়া 2 প্লাস 7 প্লাস এক্স বাই 3। सो और 7 8 9 इतनी जिरो दूँ तो हम 8 9 9 हम तो 9x हम 9 प्लस एक्सर भैल्यू जो जिरो दूँ तैयार सल्व हम यू सल्व डिवाइड हम जो 9 भैल्यू सॉरी एक्सर भैल्यू जो 3 दूँ तैयार हम 9 10 11 12 12 12 तो डिविजिबल जा 12 बाय 3 3 4 जा 12 हम यू हम जुदी आमी एक्सर भैल्यू 6 दूँ तब 15 हम 15 बाय 3 5 जार 15 3 5 जार 15 एटो हम। जुदी आमी एक्सर भैल्यू 9 दूँ तब 18 बाय 3 3 6 जार 18 सो एटो डिविजिबल हम। सो एक्सर भैल्यू आमार কি চালো আমি এক্সর ভ্যালু আমার জিরো হব পারে, থ্রি হব পারে, সিক্স হব পারে, নাইন হব পারে, আরো হব নাকি আরো হব আরো নাম্বার হব, বাট আমার ইয়াত সিঙ্গেল ডিজিট লাগে ন, এক্স তো সিঙ্গেল ডিজিট হয়, এক্স ইজ এ সিঙ্গেল ডিজিট ন, সিঙ্গেল ডিজিট সিঙ্গেল ডিজিটের ভ্যালুব লাগবে, তো জিরো থ্রি সিক্স নাইন আমার এক্সর ভ্যালু হয়, আমার অ্যান্সার হয় এক্স ইকুয়াল জিরো থ্রি সিক্স নাইন ঠিক আছে। সো বুঝিলা আর নেক্সট আমি কোশ্চেন চাও, সরি নেক্সট আমি নাম্বার 2 চাও, হাউ মেনি ভ্যালুজ অ্যান এক্স টেক ইফ দ্য নাম্বার 87 এর এন নহয় রে এর ইয়াত ক্যান হব, হাউ মেনি ভ্যালুজ ক্যান এক্স টেক ইফ নাম্বার 8 7 8 7 6 5 x 4 ইজ ডিভিজিবল বাই 12, যদি ডিভিজিবল 12 হয় এক্সর ভ্যালু কেটা হব ঠিক আছে। সো আমি 12 কি হয়, 12 আমি এটা লাস্ট ক্লাসত চাইছো যে লেটস সিলেক্ট এ পেন, 12 আমার 12 কি হয়, 12 কম্পোজিট নাম্বার হয়, 12 ইজ এ কম্পোজিট নাম্বার, সো 12 কো প্রাইম নাম্বারত আমি স্প্লিট করিম, 3 আর 4 হল। এটা আমার চাব লাগিব যে এটু নাম্বার 7 8 7 6 5 x 4, এটু নাম্বার 3 আর 4 দি কেটে কেটে যাব। সো লেটস চেক ফর 4, 4 কি 4 আমি কি করো যে লাস্টত 2 ডিজিট চাও আমি, রাইট 4 লাস্টত 2 ডিজিট চাও, সো লাস্টত 2 ডিজিট আমার এক্স আর 4 হব, এক্স আর 4 এটু আমাক চাবলৈ যে 4 দি ডিভাইড হয় না নহয়, কি কি নাম্বার ডিভাইড হব পারে। সো এক্সর ভ্যালু যদি আমি জিরো ধরো তেতিয়া আমার ডিভাইড হবে, জিরো ধরলে 4 4 4, জিরো ধরলে তেতিয়া ডিভাইড হব, ইয়া যদি আমি 2 ধরো তেতিয়া হব, 4 ধরলে হব, 6 ধরলে হব, 8 ধরলে হব ন, এক্সর ভ্যালু তুমি এক্সর জায়গা তুমি 2 পুট কইছোয়া, 4 পুট কইছোয়া, 6 পুট কইছোয়া, 8 পুট কইছোয়া, আমার ডিভাইড হবে, 4 ডি ডিভিজিবল হবে।
আৰু থ্ৰী চাব গ'লে আমাৰ থ্ৰী কি হ'ব, এইটো এইটো গোটেইকেইটা প্লাছ কৰিব লাগিব। যদি প্লাছ কৰোঁ আমি ছেভেন প্লাছ এইট প্লাছ ছেভেন প্লাছ ছিক্স প্লাছ ফাইভ প্লাছ ফোৰ, ছ' এইকেইটা যদি কৰোঁ প্লাছ আমাৰ ছেভেন প্লাছ এইট ফিফটিন, ফিফটিন প্লাছ ফাইভ টুৱেণ্টি, টুৱেণ্টি টুৱেণ্টি ছেভেন, টুৱেণ্টি ছেভেন প্লাছ ছিক্স টুৱেণ্টি থ্ৰী, টুৱেণ্টি থ্ৰী টুৱেণ্টি ছেভেন হ'ব, থাৰ্টি ছেভেন হ'ব। ছ' থাৰ্টি ছেভেন ইয়াত ইয়াত হ'ব আমাৰ এইটো নাম্বাৰ যদি থ্ৰী দি ডিভাইড কৰোঁ আমাৰ হ'ব থাৰ্টি ছেভেন এক্স বাই থ্ৰী। এতিয়া আমাৰ থাৰ্টি ছেভেন ইয়াত ইয়াত কি কি হ'ব পাৰে, এতিয়া থ্ৰী ছেভেনটো নেযায় মানে ডিভাইড নহয়, ছ' আমাৰ কি এড কৰিলে আমাৰ ডিভাইড হ'ব। ইয়াত যদি আমি ছেভেন টেন, টেন আৰু টু প্লাছ কৰিলে মানে থ্ৰী প্লাছ ছেভেন প্লাছ টু কৰিলে আমাৰ টুৱেলভ হয়, ছ' এক্সৰ ভেলু আমি টু ধৰিব পাৰোঁ, এক্সৰ ভেলু টু ধৰিব পাৰোঁ, এইটো থ্ৰী দি কেলেকৈ ডিভাইড হ'ব। আমি যদি এক্স এক্সৰ ভেলু ইয়াত থ্ৰী প্লাছ ছেভেন প্লাছ এক্সৰ ভেলু যদি আমি এইট ধৰোঁ, ছেভেন টেন আৰু এইটিন, এইটিনো হয়, এইটিন এইটিন থ্ৰী ছিক্স জাৰ এইটিন হ'ব, এইট দি যাব এক্সৰ ভেলু যদি আমি এইট ধৰোঁ। ছ' আমি কি কৰিলোঁ যে এইটো নাম্বাৰ থ্ৰী ছেভেন থাৰ্টি ছেভেন এক্স বাই থ্ৰী, এইটোক আমি এক্সৰ ভেলু আমি কি ধৰিলোঁ টু আৰু এইট, টু আৰু বেলেগ নাম্বাৰ ল'লে নহ'ব, টু আৰু এইট যদি কৰোঁ তেতিয়া আমি চোৱা ইয়াত কমন কি আছে, মানে ইয়াত ইয়াত টু এইটো এটা আছে টু টু, এইটো এইটো আমাৰ এটা এনচাৰ হ'ব আৰু এইটৰ এনচাৰ হ'ব। মানে আমি আগত লাষ্ট ভিডিঅ'টোত চাইছিলোঁ যে আমাৰ দুইটা নাম্বাৰ দি ডিভাইড হ'ব লাগিব নাম্বাৰটো ন, এই কোপ্ৰাইম কোপ্ৰাইম পেয়াৰটোৰ দুইটা নাম্বাৰ দি আমাৰ ডিভাইড হ'ব লাগিব, তেতিয়া আমাৰ গোটেই নাম্বাৰটো টুৱেলভ দি ডিভাইড হ'ব লাগিব। ছ' দুইটা নাম্বাৰ যদি দুইটা নাম্বাৰ এই জিৰ' ফ'ৰটো ইয়াত নাই ন, ছ' টু আছে আৰু এইট আছে, ছ' আমাৰ ফাইনেল এনচাৰ হ'ব, হোপ তোমালোকে আই হোপ কি তোমালোকে বুজি পালা, এক্স ইকুৱেল টু টু আৰু এইট, এইটো আমাৰ ফাইনেল এনচাৰ হ'ব, বুজিলা। টুৱেলভক আমি কম্পজিট নাম্বাৰ আইডেণ্টিফাই কৰিলোঁ, তাৰপৰা টুৱেলভক আমি কো প্ৰাইমত স্প্লিট কৰিলোঁ, স্প্লিট কৰাৰ পিছত আমি আমি চালোঁ যে ফ'ৰ, ফ'ৰক ফ'ৰত কি কৰোঁ, ফ'ৰত আমি লাষ্ট টু দি চাওঁ, লাষ্ট টু ডিভিজিবল বাই ফ'ৰ কৰিলোঁ, আমি এক্সৰ ভেলু মানে ধৰি মানে জিৰ' ধৰি চালোঁ হয় ডিভাইড, টু ধৰি হয়, ফ'ৰ ধৰি ফ'ৰ ফ'ৰ এক্সৰ ভেলু ফ'ৰ ধৰিলেও হয়, ছিক্স আৰু এইট ছিক্স ল'লেও হয় আৰু এইট ল'লেও হয়, কিন্তু থ্ৰীৰ থ্ৰীৰ জেগাত থ্ৰী থ্ৰীৰ জেগাত এক্সৰ ভেলু আমাৰ টু আৰু এইটতে হয়, ছ' আমাৰ কমন কি আছে, টু আৰু এইটে আছে, বেলেগটো নাই কিবা, ছ' আমাৰ এনচাৰ ফাইনেল এনচাৰ হৈ যাব এক্সৰ টু আৰু এইট হৈ যাব। হাউ মেনি ভেলুজ এক্স কেন টেক, টু ভেলুজ এণ্ড দ'জ ভেলুজ আৰ টু এণ্ড এইট, ঠিক আছে। নেক্সট কোৱেশ্চন চাওঁ আমি, নেক্সট কোৱেশ্চন, নেক্সট কোৱেশ্চন কি কৈছে চোৱা, ইফ দ্য নাম্বাৰ ইফ দ্য নাম্বাৰ ওৱান এইট ছিক্স জিৰ' ওৱান এক্স ফাইভ ছেভেন ৱাই ইজ ডিভিজিবল বাই ছেভেন টু, ফাইন দ্য ভেলু অফ এক্স প্লাছ ৱাই, এইটো একেবাৰে চিম্পল, ছেভেণ্টি টু প্ৰথমত চোৱা আইডেণ্টিফাই কৰি ল'বা যে ছেভেণ্টি টু আমাৰ কম্পজিট নাম্বাৰ হয়, ছেভেণ্টি টু ইজ এ কম্পজিট নাম্বাৰ, এইটোক আমি স্প্লিট কৰিম, স্প্লিট কৰিলোঁ চ' এইট আৰু নাইন হৈ গ'ল কোপ্ৰাইম নাম্বাৰ, কোপ্ৰাইম নাম্বাৰত স্প্লিট কৰিলোঁ এইট আৰু নাইন হৈ গ'ল। এতিয়া আমাৰ এই গোটেই নাম্বাৰটো চাব লাগিব যে এইট আৰু নাইন দি ডিভাইড হয়নে নহয়, ছ' এই ওৱান এইট ছিক্স জিৰ' ওৱান এক্স মানে কি কি নাম্বাৰ মানে কি কি ল'লে কি কি এক্স আৰু ৱাইৰ ভেলু ল'লে এইট আৰু নাইন দি ডিভাইড হ'ব। ছ' এই গোটেই নাম্বাৰটো চোৱা, আমি আমাৰ মনত আছে যে এইটক চেক কৰিবলৈ ডিভিজিবিলিটি চেক কৰিব হ'লে আমি লাষ্ট থ্ৰী ডিজিট চাওঁ ন, লাষ্ট থ্ৰী ডিজিট চাব গ'লে আমাৰ কি কৰিব লাগিব ফাইভ ছেভেন ৱাই বাই এইট, ছ' এইটো ৱাইৰ ভেলু কি কি ল'লে এইট দি ডিভাইড হ'ব। ইয়াত চোৱা যদি আমি ফাইভ ছেভেন চবকে নাম্বাৰ চেক কৰিবা, যদি আমি ছিক্স লওঁ হে, ছিক্স ল'লে আমাৰ ডিভাইড হ'ব এইট দি, এইট ছেভেন জাৰ ফিফটি ছিক্স, অ'কে, আৰু ইয়াত কি হ'ব ওৱান আৰু ছিক্সটিন, এইট ওৱান জাৰ এইট, এইট টু জাৰ ছিক্সটিন, ছিক্সটিন ডিভাইড হৈ গ'ল। ছ' আমাৰ কি হ'ল, এইটো ৱাইৰ ভেলু, ৱাইৰ ভেলু আমি ছিক্স লৈছোঁ, ছ' ফাইভ ছেভেন ছিক্স, মানে এইটো মিনিং হ'ল যে ৱাইৰ ভেলু আমি ছিক্স লৈছোঁ, ছ' ৱাইৰ ভেলু ছিক্স ল'লে আমাৰ এইট দি ডিভাইড হয়। আৰু নেক্সট যদি চাওঁ আমি থাৰ্টি ফ'ৰ, মানে আই মিন এইটো চোৱা প্লাছ কৰি থাৰ্টি ফ'ৰ হয় ন, যদি আমি মানে নাইনৰ কি আছিলে, নাইনৰটো থ্ৰীৰ নিচিনা ছেম ছেম ৰুল এজ থ্ৰী আছিলে, ছেম ৰুল এজ থ্ৰী আছিলে যে আমি চবকেইটা ডিজিটক প্লাছ কৰোঁ ন, ছ' প্লাছ কৰিলে কি হ'ব, চৰি প্লাছ কৰিলে কি হ'ব, কি আছিলে নাম্বাৰটো ওৱান এইট ওৱান এইট জিৰ' ওৱান এইট ছিক্স জিৰ' ওৱান এক্স ফাইভ ছেভেন ৱাই, ছ' এইটো যদি প্লাছ কৰি এইটো দেখিলেই ওলাইছে বস্তুটো প্লাছ কৰিলে, প্লাছ কৰিব পাৰিছোঁ ইজিলি একেবাৰে, যে ইয়াত চোৱা এইট আৰু নাইন
8 আর 9 কি হবে, 8 আর 9 9 মানে 8 প্লাস 1 9 9 9 প্লাস 6 15 15 প্লাস 5 20 20 20 আর 20 27 27 আর 28 28 আর y এর ভ্যালু 6 উলাইছে, সো 28 প্লাস 6 আমার কি উলাই যাব 29 30 31 32 38 হবে 34 উলাই যাব। সো আমার অ্যানসার মানে ইয়াত কি হবে 34, ইয়াত y এর ভ্যালু পুট কইছো যে এটো y এর ভ্যালু কি আছিলে 6 আছিলে, সো আমি এটো অ্যাড কইলো সব, ঠিক আছে অ্যাড করার পিছত আমার 34x উলাইছে 34x, তো 34x বাই y আমার চেক কইলো যে ইয়াত আমি কি অ্যাড কইলে আমার ডিভাইড হবো, সো আমি যদি ইয়াত 2 অ্যাড কই চাও 2 যদি অ্যাড কো 36 হয়ে যাব রাইট, 34 প্লাস আমি এটো কইছো না 34 প্লাস 2 বাই 9, সো 36 বাই 9 আর 9 4 ডি হয় 9 4 যে 36, তো ডিভিজিবল হয়ে গেল আমার। সো আমার কি হল যে আমি কি ইয়াত কি ধরলো এক্সর ভ্যালু, এক্সর ভ্যালু আমি 2 ধরছো, দিস ইজ দ্য ভ্যালু অফ এক্স রাইট, সো আমার এক্সর ভ্যালু 2 ইয়াত লিখে দিছো মই এক্সর ভ্যালু 2 আর ওয়াইয়ের ভ্যালু আমার 6 উলাইছে রাইট, ওয়াইয়ের ভ্যালু আমার 6 উলাইছে। তো আমি যদি আমার কোশ্চেনত কি কইছিলে, লেটস গো ব্যাক টু দ্য কোশ্চেন, আমার কোশ্চেনত কইছিলে যে এক্স প্লাস ওয়াই লাগে, এক্স প্লাস ওয়াই লাগে, তো এক্সর ওয়াইয়ের ভ্যালু 6 আর এক্সর ভ্যালু আমার 2 উলাইছে, এক্স প্লাস ওয়াই কি হব, এক্স এক্স প্লাস ওয়াই, এক্স প্লাস ওয়াই ইজ 2 প্লাস 6 ইকুয়াল টু 6 প্লাস 2 ইজ 8, সো আমার অ্যান্সার ওলাই গেল, অ্যান্সার উইল বি 8। থ্যাংক ইউ ফর ইয়র টাইম, আজি ক্লাসত ইমানে থাকুক, সাবস্ক্রাইব করে দিয়া অ্যাড আনলকড।